হ্যালো অ্যান্ড ওয়েলকাম টু মাই চ্যানেল টিউশন টুডে। টিউশন টুডে প্রথম জানালো, আজি আমি যোনটো কবিতা কৰিম তাৰ নাম হৈছে এ ৰোড চাইড ষ্টেণ্ড। আৰু এই কবিতাটোৰ কবি হৈছে ৰবাৰ্ট ফ্ৰষ্ট। চ' এই ৰোড চাইড ষ্টেণ্ড মানে আমি নামটো শুনিয়ে গম পাইছোঁ, এটা ৰাস্তাৰ কিনাৰৰ ষ্টেণ্ড, মানে এনেকুৱা চাং বা টেবুল সজাই থোৱা য'ত মানে বস্তু প্ৰদৰ্শন কৰে মানুহবিলাকে কিনিবলৈ। এবাউট দ্য পয়েটলৈ আহোঁ। ৰবাৰ্ট ফ্ৰষ্ট 1874-1963 is a highly acclaimed American poet of the 20th century. So, ki koise Robert Frost ra janma hoisil 1874 aur dhukaisil 1963. Is a highly acclaimed. Is hotabdi teo ejon American kobi hisabe khub bor koi prohongkho lab korisil. Robert Frost wrote about characters, people and landscapes. So, teo ki hobor likhisil choritrar manhor upor aru প্রাকৃতিক দৃশ্যৰ ওপৰত। হিজ পইমছ আৰ কনচাৰ্ণ উইথ হিউমেন ট্ৰেজেডিজ এণ্ড ফিয়াৰ, হিজ ৰিয়েকশ্যন টু দ্য কমপ্লেক্সিটিজ অফ লাইফ এণ্ড হিজ আল্টিমেট এক্সেপ্টেঞ্চ অফ হিজ বাৰ্ডেনছ। তেওঁ পইমছবিলাক কিহৰ ওপৰত কনচাৰ্ণ আছিল, কিহৰ লগত জড়িত আছিল, উইথ হিউমেন ট্ৰেজেডিজ, মানুহৰ যোনবিলাক দুখ, এণ্ড ফিয়াৰ্ছ আৰু ভয়ৰ লগত। হিজ ৰিয়েকশ্যন টু দ্য কমপ্লেক্সিটিজ অফ লাইফ, আৰু তেওঁৰ যোনটো প্ৰতিক্ৰিয়া আছিল ক'ত জীৱনৰ যোনবিলাক জটিলতা সেইখিনিৰ ওপৰত, এণ্ড ইজ আল্টিমেট এক্সেপ্টেঞ্চ অফ ইজ বাৰ্ডেনছ, আৰু তেওঁ যোনটো বাৰ্ডেন দায়িত্ব যোনবিলাক আছিল তেওঁৰ, সেইবিলাকৰ তেওঁ যোনটো চূড়ান্তভাৱে গ্ৰহণ কৰিব পাৰিছিল সেইখিনিৰ ওপৰতহে তেওঁৰ বেছিভাগ জড়িত আছিল তেওঁ। শ্বপিং বাই দ্য উডছ অন এ স্নো ইভিনিং, বাৰ্চিজ মেণ্ডিং ৱালছ আৰ এ ফিউ অফ হিজ ৱেল নোন পইমছ। চ' এই তিনিটা পইমৰ নাম দিয়া হৈছে। তোমালোকে চাগৈ শ্বপিং বাই দ্য উডছ অন এ স্নো ইভিনিঙৰ নাম টো শুনি চাই, খুব পপুলাৰ পইম হয়, আৰু লগতে বাৰ্চিজ মেণ্ডিং ৱালছ এইকেইটাও অকণ পপুলাৰ পইম হয়। ইন দ্য পইম এ ৰোড চাইড ষ্টেণ্ড, ফ্ৰষ্ট প্ৰেজেণ্টছ দ্য লাইভছ অফ পুৱৰ ডিপ্ৰাইভড পিপল উইথ পিটিলেছ ক্লেৰিটি এণ্ড উইথ দ্য ডিপেষ্ট চিম্পেথি এণ্ড হিউমেনিটি। চ' কি কৈছে, এই যোনটো পইম, যোনটো এইটো কবিতা, এইটো ৰোড চাইড ষ্টেণ্ড, এইটোত ফ্ৰষ্টে প্ৰদৰ্শন কৰিছিল কি দ্য লাইভছ অফ পুৱৰ ডিপ্ৰাইভড পিপল, যোনবিলাক দুখীয়া আৰু বঞ্চিত থকা মানুহ আছিল, উইথ পিটিলেছ ক্লেৰিটি, কোনো দয়া নোহোৱাকৈ তেওঁ সেইটো স্পষ্ট কৰি দিছিল, এণ্ড উইথ দ্য ডিপেষ্ট চিম্পেথি এণ্ড হিউমেনিটি, আৰু খুব গভীৰ সহানুভূতি আৰু মানৱতাৰে তেওঁ নিজৰ পইমছবিলাক কি কৰিছিল, প্ৰেজেণ্ট কৰিছিল। বিফৰ ইউ ৰিড দ্য, হেভ ইউ এভাৰ ষ্টপড এট এ ৰোড চাইড ষ্টেণ্ড, সুধিছে তোমালোকে কেতিয়াবা এনেকৈ হাইৱেত ধৰি লোৱা গৈ আছা আৰু ৰাস্তাৰ কিনাৰৰ যোনবিলাক ষ্টেণ্ড তাত কেতিয়াবা ৰখিছা নেকি, হোৱাট হেভ ইউ অবজাৰ্ভড দে, তোমালোকে তাত কি লক্ষ্য কৰিছা, এয়া সুধিছে। চ' এতিয়া আমি গম পাইছোঁ পইমটো কিহৰ ওপৰত হ'ব, সেই দুখীয়া মানুহখিনিৰ ওপৰত হ'ব যোনে হাইৱেৰ কিনাৰত, স্পেচিয়েলি হাইৱেৰ কথাই কৈছে, কাৰণ চিটিত হ'লে তেওঁৰ চাগৈ লাভ হ'লহেঁতেন, অকণমান তেওঁলোকৰ অলপমান লাভ হ'লহেঁতেন চাগৈ, কিন্তু এতিয়া যিহেতু এইটো হাইৱেৰ কিনাৰত তেওঁলোক থাকে, তেওঁ অহা যোৱা গাড়ীৰ মানুহৰ বাহিৰে তাত কিনিবলৈ কোনো মানুহ নাহে। কি পইমলৈ যাওঁ, দ্য লিটিল অ'ল্ড হাউচ ৱাজ আউট উইথ এ লিটিল নিউ শ্বেড। তো কি কৈছে, যোনটো সৰু পুৰণা ঘৰ এটা আছে সেইটো এটা সৰু, এখন সৰু বুলি ক'ব পাৰোঁ, এখন সৰু শ্বেড, নতুন শ্বেড, শ্বেড মানে কি বুজাইছে, চালি দি থোৱা বা টেবুলৰ নিচিনা বা এনেকুৱা চাঙৰ নিচিনা য'ত তেওঁলোকে বস্তুবিলাক সজাই থয়। ইন ফ্ৰণ্ট এট দ্য এজ অফ দ্য ৰোড ৱেৰ দ্য ট্ৰেফিক স্পেড, ইন ফ্ৰণ্ট সন্মুখত, ৰাস্তাৰ কিনাৰত সন্মুখত, এট দ্য এজ মানে কিনাৰত, ইন ফ্ৰণ্ট মানে সন্মুখত, ৰাস্তাৰ কিনাৰত সন্মুখত সেই শ্বেডখন আছিলে, ৱেৰ দ্য ট্ৰেফিক স্পেড, যোনখিনিত মানে ট্ৰেফিকটো খুব অহা যোৱা কৰিছিল, স্পেড যোনটো মানে স্পীডৰ পাষ্ট টেন্স হয়, স্পেড কৈছে সেইখিনি জেগাত যোনখিনি খুব গাড়ীবিলাক অহা যোৱা কৰিছিল। এই ৰোড চাইড ষ্টেণ্ড ইজ টু পেথেটিকেলি প্লেড, আৰু সেই ৰোড চাইড ষ্টেণ্ডটো, সেই ৰাস্তাৰ কিনাৰৰ যোনটো ষ্টেণ্ড, সেইটোৱে খুব কৰুণভাৱে প্লিড কৰিছিলে, প্লিড, প্লেড মানে পাষ্ট টেন্স অফ প্লিড, এটা যেতিয়া আমি প্লিজ বুলি কওঁ, ৰিকুৱেষ্ট এটা কৰোঁ, কি ৰিকুৱেষ্ট কৰিছিল, ইট উড নট বি ফেয়াৰ টু চে ফৰ আ ডোল অফ ব্ৰেড, কিন্তু এইটো গ্ৰহণযোগ্য নহ'ব যে আমাক তোমালোকে, ডোল মানে ইয়াত প্ৰপাৰ্টি বুলি কোৱা হৈছে অফ ব্ৰেড, আমাক যে তোমালোকে আহি পেলাই আমাক খুব আমাক সম্পত্তি দি দিবা ব্ৰেডৰ, গাড়ীত গৈ থকা মানুহখিনি নামি পেলাই যদি সিহঁতৰ দোকানৰ পৰা বস্তু কিবা এটা কিনে, সিহঁতে সেই বস্তু, সেই টকাখিনি যে সিহঁতে যে খুব ডাঙৰ প্ৰপাৰ্টি কিনিব পাৰিব সেইটো কথা কোৱা নাই, আৰু স্পেচিয়েলি খোৱাৰ প্ৰপাৰ্টি, এইখিনি মানুহ
সিহঁতে খুব ডাঙৰ সিহঁতে বিল্ডিং নালাগে, কিন্তু সিহঁতক ডেইলি যোনটো সিহঁতক নৰ্মেল বেচিক নীডছ, ডেইলি যিবিলাক বেচিক নীডছ স্পেচিয়েলি খোৱা, সেই খোৱাখিনি অৰ্জন কৰিবলৈ সিহঁতক টকা লাগে। বাট ফৰ চাম অফ দ্য মানি দ্য কেশ, কিন্তু অকণমান পইচা লাগে, অকণমান কেশ লাগে। হুজ ফ্লো ছাপৰ্টছ, যাৰ বৈ যোৱাবিলাকে সেই পইচাখিনিৰ বৈ যোৱাই কি কৰে, ছাপৰ্ট কৰে, এটা সহায় কৰে। দ্য ফ্লাৱাৰ্ছ অফ চিটিজ ফ্ৰম চিংকিং এণ্ড উইডাৰিং ফিণ্ট, দ্য ফ্লাৱাৰ্ছ অফ চিটিজ বুলি কাক কৈছে, সেই চিটিৰ মানুহখিনি, সেই নগৰৰ বা চহৰৰ মানুহখিনিৰ কথা কৈছে, যোনখিনি মানুহ ডুবি নাযায়। চিংক মানে কি, ডুবি যোৱা, আৰু উইডাৰিং ফিণ্ট মানে, ফিণ্ট মানে খুব অনুজ্জ্বলভাৱে, উইডাৰ মানে মৰহি যোৱা। এই মানুহখিনি, এই চহৰৰ মানুহখিনি কেতিয়াও ডুবি নাযায় বা কেতিয়াও মৰহি নাযায়, কিয়? কাৰণ তেওঁলোকৰ হাতত পইচাৰ ফ্ল'টো আছে, টকাৰ ফ্ল'টো আছে। দ্য পলিছড ট্ৰেফিক পাছড উইথ আ মাইণ্ড এহেড, আৰু পলিছড মানে ইয়াত ৰিফাইণ্ড বুলি কৈছে, ৰিফাইণ্ড মানে শোধিত, এই পলিছড ট্ৰেফিক, কাৰণ সিহঁতে এই মানুহখিনিক চিভিলাইজড ছ'চাইটিৰ লগত কানেক্ট কৰিছে। চ' এই পলিছড ট্ৰেফিক, ট্ৰেফিক মানে ইয়াত মানুহখিনি যোনখিনিয়ে গাড়ী লৈ গৈ আছে, পাছ কৰি গৈছে, উইথ আ মাইণ্ড এহেড, মাইণ্ড এহেড মানে তেওঁলোকৰ মনটো আগলৈ আছে, তেওঁলোকে কোনো ধ্যান দিয়া নাই এই ৰোড চাইড ষ্টেণ্ডখনৰ ফালে। অৰ ইফ এভাৰ এচাইড আ মোমেণ্ট দেন আউট অফ চৰ্টছ এট হেভিং দ্য লেণ্ডস্কেপ মাৰ্ড উইথ দ্য আৰ্টলেছ পেইণ্ট, কি কৈছে, আৰু অৰ ইফ ইভেন এচাইড এ মোমেণ্ট, আৰু যদিও এটা মুহূৰ্তৰ কাৰণে তেওঁলোকে যদি দেখেও, দেন আউট অফ চৰ্টছ এট হেভিং, কিন্তু এটা বেলেগ বিধ, এটা বেলেগ প্ৰকাৰৰ কাৰণে, কি প্ৰকাৰৰ কাৰণে, এট হেভিং দ্য লেণ্ডস্কেপ মাৰ্ড উইথ দ্য আৰ্টলেছ পেইণ্ট, ইয়াত আৰ্টলেছ পেইণ্ট মানে কাক কি কৈছে, এটা বেয়া দেখা চিত্ৰ, ইয়াত বেয়া দেখা চিত্ৰ হৈছে সেই তেওঁলোকৰ জুপুৰি ঘৰবিলাক, কি কি কৈছে যে তেওঁলোকৰ যোনবিলাক জুপুৰি ঘৰ, সিহঁতে এই লেণ্ডস্কেপটো, সেই ধুনীয়া দেখা পিছফালে পাহাৰ হওক বা নদী বৈ আছে বা সূৰ্য ওলাই আছে, এটা ধুনীয়া চিনেৰী দেখা যায় গাড়ী দি ট্ৰেভেল কৰিলে, তাত যে সিহঁতৰ সৰু জুপুৰি ঘৰটোৱে, সেই সৰু জুপুৰি ঘৰটোৱে যেতিয়া এই ধুনীয়া দেখা চিনেৰীটো মাৰ কৰি দিয়ে, মানে নষ্ট কৰি দিয়ে, সিহঁতে সেইটো কাৰণেহে ৰখিছে। গাড়ী দি গৈ থকা মানুহখিনিৰ ধ্যানখিনি এই ৰাস্তা কিনাৰৰ সেই ষ্টেণ্ডটোলৈ কিয় গৈছে, মানে সেই ধুনীয়া দেখা চিনেৰীটো বেয়া হৈ গৈছে। অফ চাইন্স দেট উইথ এন টাৰ্ণ ৰং এণ্ড এচ টাৰ্ণ ৰং, সেই কি কৈছে, অফ চাইন্স, কিছুমান সিহঁতে চাইন লিখি থৈছে, চাইনবোৰ্ড লিখি থৈছে যে ইয়াত এইটো বস্তু পোৱা যায় বা এইটো ইয়াত পোৱা যায়, কিন্তু সেই লিখাখিনিত তেওঁলোকৰ চাইন যোনটো লিখিছে তাত এন উল্টা হৈ আছে, এচ উল্টা হৈ আছে, এইটো বস্তুৱে এইটোকে বুজাইছে যে সেই মানুহখিনি ৱেল এডুকেটেড নহয়, ভালকৈ পঢ়া শুনা নহয়। এতিয়া আমি আমাৰ ইয়াতে কিমান ধৰি লওক আইচক্ৰীমৰ ঠেলাই থাকিল বা ম'মৰ ঠেলাই থাকিল, তাত বহুত কেতিয়াবা আমি স্পেলিং মিষ্টেক দেখোঁ, আমি সিহঁতৰ ওপৰত নৰ্মেলি আমাৰ কি হয়, ছ'চাইটিয়ে হাঁহে, কিন্তু একচুৱেলি আমি চাবলৈ গ'লে সেই মানুহখিনি যে ভালকৈ পঢ়া শুনা নহয়, সিহঁতে পঢ়া শুনাৰ সুবিধাটো যে নেপালে, সিহঁতে যে এটা কাম কৰি খাই আছে, সেইটো বস্তু আমি ধ্যানেই নিদিওঁ। সেইটো বস্তু দেখাইছে এই ৰোড চাইড ষ্টেণ্ডৰ মানুহখিনিৰ কথা, যে তেওঁলোকে ভালকৈ পঢ়া শুনা নহয় কাৰণে তাতে সিহঁতৰ কি হৈছে, যোনবিলাক চাইন লিখিছে, যোনবিলাক চাইনবোৰ্ড আছে, সেইবিলাকত সিহঁতৰ এন আৰু এছ ৰংকৈ টাৰ্ণ কৰা হৈ আছে, উল্টাকৈ লিখা হৈ আছে। অফাৰ্ড ফৰ চেল ৱাইল্ড বেৰিজ ইন উডেন কোৱাৰ্টছ, চ' অফাৰ্ড ফৰ চেল, অফাৰ কৰিছিল বিক্ৰী কৰিবলৈ কাৰণে, কি আগবঢ়াই দিছিল বিক্ৰী কৰিবলৈ কাৰণে, কি ৱাইল্ড বেৰিজ, ৱাইল্ড মানে আমি জানো জংঘলী, যোনবিলাক বেৰিজ মানে সৰু সৰু কিছুমান যোনবিলাক ফল থাকে, বেৰি বুলি তোমালোকে জানাই, ইন উডেন কোৱাৰ্টছ, কোৱাৰ্টছ মানে ইয়াত কণ্টেইনাৰ, কণ্টেইনাৰ মানে যোনবিলাক টেমা থাকে, উডেন কাঠৰ সিহঁতে কণ্টেইনাৰ, চ' উডেন কণ্টেইনাৰ বনাই বনাই সিহঁতে তাতে সেই ৱাইল্ড বেৰিজবিলাক ভৰ্তি কৰি কৰি বিক্ৰী কৰিছিলে। অৰ ক্ৰুক নেকড গ'ল্ডেন স্কোৱাশ উইথ চিলভাৰ ৱাৰ্ডছ, এতিয়া এইটো লাইন বহুত ইজি কিন্তু ভালকৈ বুজি লওঁ, ক্ৰুক নেকড গ'ল্ডেন স্কোৱাশ, স্কোৱাশ মানে তোমালোকে জানা যোনটো স্কোৱাশ, স্কোৱাশ আমি অসমীয়াত কওঁ স্কোৱাশ, আৰু সেইটো বস্তু যোনটো আমি চব্জি হিচাপে খাওঁ, দেখিবলৈ খুব মানে পকি যোৱাৰ পিছত অকণমান মানে পকি যোৱা নহয়, পুৰঠ হোৱাৰ পিছত সেইটো অকণমান সোণালী ৰঙৰ নিচিনা দেখা যায়, আৰু খুব বেকা টেৰা, এতিয়া সেইটো বস্তু যদি প্ৰপাৰ মেনৰ বা সাৰ যদি পায় তেতিয়াহ'লে সেইকেইটা খুব ধুনীয়াকৈ স্কোৱাশকেইটা ডাঙৰ হ'লহেঁতেন, কিন্তু এতিয়া যিহেতু এইকেইটা ৱাইল্ড, সিহঁতে জংঘলৰ পৰা আনা, সেই বস্তুখিনি ভালকৈ ডাঙৰ নহয়, বেকা টেৰা হৈ আছে, ভালকৈ পুৰঠ হোৱা নাই কিন্তু বেকা টেৰা হৈ আছে, ক্ৰুক নেক বুলি সেইটো কাৰণে কৈছে, সিহঁতে মানে বেকা হৈ আছে। গ'ল্ডেন স্কোৱাশ, সেই পুৰঠ স্কোৱাশকেইটা উইথ চিলভাৰ ৱাৰ্ডছ, এতিয়া ৱাৰ্ডছ মানে আমি কি জানো, দেহত থকা কিছুমান মাহ যোনবিলাক থাকে সেইবিলাকক ৱাৰ্ডছ বুলি কয়, আৰু চিলভাৰ ৱাৰ্ডছ ইয়াক সেই স্কোৱাশৰ ওপৰত
যোনকেইটা সৰু সৰু কেতিয়াবা জোঙা জোঙা কিছুমান থাকে, আমি চুলি অকণমান বিন্ধা নিচিনা লাগে, সেইটো সেইখিনি বস্তু চিলভাৰ ৱাৰ্ডছ বুলি কৈছে। চিলভাৰ মানে কি? ৰূপালী ৰঙৰ। সেই গল্ডেন স্কোয়াশ্বটোৰ ওপৰত ৰূপালী ৰঙৰ কিছুমান ৱাৰ্ডছ আছে, আমি চুলে যে কেতিয়াবা বিন্ধে। তো কি কৈছে, এই গোটেইখিনি বস্তু এনেকুৱা দেখাইছে যেহেতু কোনো ধৰণৰ খেতিও কৰা নাই, যে সিহঁতৰ নিজৰ খেতিৰ বস্তু আনি যেহেতু বিক্ৰী কৰিছে সেইখিনিও সিহঁতৰ সুবিধা নাই। সিহঁতে ক'ৰ পৰা বস্তু আনি বিক্ৰী কৰিছে? জংঘলৰ পৰা। বিউটি ৰেষ্ট ইন এ বিউটিফুল মাউণ্টেইন চিন, বা সিহঁতে কিছুমান পেইণ্ট কৰিছে, কিছুমান সাধাৰণ পেইণ্টিং কৰি কৰি সিহঁতে মানে এই বিউটিফুল চিনেৰি কিছুমানে পেইণ্টিং কৰি কৰি সিহঁতে বিক্ৰী কৰিবলৈ ৰাস্তাৰ কিনাৰত থৈ দিছে। ইউ হেভ দ্য মানি, বাট ইফ ইউ ৱান্ট টু বি মীন, ৱাই কিপ ইয়'ৰ মানি দিছ ক্ৰছলি এণ্ড গ' এলং। চ' কি কৈছে, পইণ্টজনে এতিয়া এই ট্ৰেফিকত গৈ থকা ধনী মানুহখিনি বা যোন চহৰৰ মানুহখিনি সিহঁতক কৈছে, ইউ হেভ দ্য মানি, এতিয়া তোমালোকৰ টকা আছে, বাট ইফ ইউ ৱান্ট টু বি মীন, কিন্তু তোমালোকে যদি অকণমান তোমালোকৰ যদি মনত অকণমান হীন ভাৱ আছে যে তোমালোকে অকণমান স্বাৰ্থপৰ হৈ আছা, ৱাই কিপ ইয়'ৰ মানি, যে তোমালোকে পইচাখিনি এনেকৈ থৈ পেলাই, হা দিচ ক্ৰছলি, এতিয়া ব্ৰেকেটৰ ভিতৰত দিচ ক্ৰছলি লিখা আছে, ক্ৰছলি মানে তোমালোকে ইয়াত লিখি লোৱা এংগ্ৰিলি, খুব খংভাৱে, কিন্তু এইটো ব্ৰেকেটৰ ভিতৰত কিয় দিয়া হৈছে, কাৰণ পয়েটে নিজৰ কথা কৈছে, তেওঁ খুব খঙত কথাখিনি কৈছে, সেইটো কাৰণে তেওঁ নিজে লিখি লৈছে যে দিচ ক্ৰছলি, এইটো ব্ৰেকেটৰ ভিতৰত তেওঁ নিজৰ ফিলিংটো লিখি দিছে, যে ইমান খঙত তেওঁ মানে কথাখিনি কৈছে যে তোমালোকৰ টকা আছে কিন্তু তোমালোকে ইমানেই স্বাৰ্থপৰ যে তোমালোকে টকাখিনি নিজৰ ওপৰত ওচৰত থৈ পেলাই এণ্ড গ' এলং আৰু গুচি গৈছা। দ্য হাৰ্ট টু দ্য চিনেৰি ৱুডণ্ট বি মাই কমপ্লেইণ্ট so much as the trusting sorrow of what is unseen. So ite poyojone ki kose ei scenery tu juntu bostue hurt ei scenery tu juntu bostue dukh poise ki kuntu bostue dukh poisile ei jupuri ghor kita ki ei jupuri ghor kita mor complain na hoy hetu mor apotikor bostu na hoy so much as the trusting sorrow of what is unseen kintu mor complain kuntu mor moy apoti kihot koru যোনখিনি নোকোৱা কথা, কোনখিনি নোকোৱা কথা, এজ এ ট্ৰাষ্টিং চৰ' চ' মাছ এজ এ ট্ৰাষ্টিং চৰ' ট্ৰাষ্টিং চৰ' বুলি কাক কোৱা হৈছে, এটা বিশ্বাস, ট্ৰাষ্ট মানে কি, বিশ্বাস, কিহৰ বিশ্বাস, এই দুখীয়া মানুহখিনিয়ে বা ৰাস্তাৰ কিনাৰৰ সেই ৰোড ছাইড ষ্টেণ্ডৰ যোনবিলাক মানুহ সিহঁতে কি বিশ্বাস কৰিছিল যে ৰাস্তাত ট্ৰেফিক মানে যোনবিলাক মানুহ গৈ আছে সিহঁতে ৰখি পেলাই আমাৰ পৰা বস্তু কিনিব, সেইটো এটা বিশ্বাস আছিলে, আৰু চাগৈ সেইটো কাৰণে সিহঁতে সেই দোকানখন খুলিছিলে, সেই শ্বেডখন খুলিছিলে, কিন্তু সেই চৰহে আহিলে সিহঁতৰ ৰিটাৰ্ণত, দুখহে আহিলে, কাৰণ সিহঁতে যোনটো ভাবিছিলে যে আমি ভাবিছিলে মানে কি, যোনটো এটা বিশ্বাস কৰিছিলে যে মানুহখিনি আহি পেলাই আমাৰ পৰা বস্তুখিনি কিনিব, কিন্তু সেইটো বস্তু দুখহে পালে সিহঁতে, কিয় দুখ পালে, কাৰণ কোনো গাড়ী তাত নৰখে, চব গাড়ী জাষ্ট পাছ হৈ গুচি যায়, আৰু সেইটো দুখ, সেইখিনি দুখ সিহঁতে কেতিয়াও পোৱা নাছিল, আৰু সেইটো কাৰণে পৰ্যটনে কৈছে যে এই জুপুৰি ঘৰকেইটা মোৰ কমপ্লেইন নহয়, মোৰ আপত্তি বস্তু নহয়, কিন্তু কি আপত্তি মই কৰোঁ, সেই নোপোৱা কথাখিনি যোনখিনি মানে এই দুখীয়া মানুহখিনিৰ এটা বিশ্বাসত সিহঁতে ৰিটাৰ্ণত কি পালে, দুখহে পালে। হিয়াৰ ফাৰ ফ্ৰম দ্য চিটি উই মেক আৰ ৰোড ছাইড ষ্টেণ্ড এণ্ড আস্ক ফৰ চাম চিটি মানি টু ফিল ইন হেণ্ড। চ' কি কৈছে, আৰু ইয়াত ইমান দূৰত আমি এই ৰোড ছাইড ষ্টেণ্ডখিনি বনাইছোঁ, এণ্ড আস্ক ফৰ চাম চিটি মানি, আৰু এই মানুহখিনিৰ পৰা, এই চিটিৰ এই চহৰৰ মানুহখিনিৰ পৰা অকণমান আমি পইচাটো খুজিছোঁ, টু ফিল ইন হেণ্ড, হাতত আমি লৈ পেলাই অনুভৱ কৰিবলৈ, টু ট্ৰাই ইফ ইট উইল নট মেক আৰ বিং এক্সপাণ্ড এণ্ড গিভ আছ দ্য লাইফ অফ দ্য মুভিং পিকচাৰ্ছ প্ৰমিচ দ্যাট দ্য পাৰ্টি ইন পাৱাৰ ইজ ছেড টু বি কিপিং ফ্ৰম আছ। চ' কি কৈছে, টু ট্ৰাই ইফ ইট উইল নট মেক আৰ বিং এক্সপাণ্ড, এই পইচাখিনি হাতত লৈ আমি এটা অনুভৱ কৰিম, কি অনুভৱ কৰিম, চাম যে আমি চেষ্টা কৰি চাম যে সেই পইচাখিনি আমাৰ লাইফটো, আমাৰ বিং, আমি যোনটো আমি জীয়াই আছোঁ সেইখিনি আমাক এক্সপাণ্ড কৰি দিব নেকি, আমাৰ জীৱনটো দীঘলীয়া কৰি দিব নেকি, জীৱন দীঘলীয়া কেতিয়া হ'ব, যেতিয়া সিহঁতে ভালকৈ খাব পাব, এণ্ড গিভ আছ দ্য লাইফ অফ দ্য মুভিং পিকচাৰ্ছ, ইয়াত মুভিং পিকচাৰ্ছ মানে চিনেমাৰ কথা কৈছে, যোনবিলাক জীৱন চিনেমাত দেখুৱায় সেই জীৱনৰ নিচিনা আমি জীৱন কেতিয়াবা পাম নেকি, প্ৰমিছ ডেট দ্য পাৰ্টি ইন পাৱাৰ ইজ ছেড, পাৰ্টি ইন পাৱাৰ মানে সেই পলিটিকেল পাৰ্টিটোৰ কথা কৈ আছে যোনটোৱে ৰুল কৰি আছে, সিহঁতে কি কৰিছে, বহুত প্ৰমিছ কৰি কৈছে যে প্ৰমিছ ডেট দ্য পাৰ্টি ইন পাৱাৰ ইজ ছেড টু বি কিপিং ফ্ৰম আছ, এটা এনেকুৱা এটা প্ৰমিছ কৰিছে যোনটো আগতে তোমালোকে চবেই জানা, যোনটো ইলেকশ্যনৰ আগত বহুতখিনি প্ৰমিছ কৰা হয় নাই, আমি এইটো কৰি দিম, আমি সেইটো কৰি দিম, মানে এনেকুৱা কৰা হয়,
কিন্তু ইলেকশ্যন যোৱাৰ লগে লগে প্ৰমিছখিনি ক'লৈ যায় কোনেও গম নাপায়। চ' এতিয়া একেই কথাখিনি হৈ আছে এই দুখীয়া মানুহখিনিৰ লগত। সিহঁতে যেতিয়া ইলেকশ্যনৰ আগতে সিহঁতক বহুতখিনি কথা কোৱা হৈছে যে আমি এইটো কৰি দিম সেইটো কৰি দিম, কিন্তু পিছত সিহঁতক একোৱে দিয়া নহ'ল। নেক্সট এঞ্জাললৈ যাওঁ। ইট ইজ ইন দ্য নিউজ দেট অল দিজ বিউটিফুল কিন আৰ টু বি বট আউট এণ্ড মাৰ্চিফুলি গেডাৰ্ড ইন টু লিভ ইন ভিলেজেছ নেক্সট টু দ্য থিয়েটাৰ এণ্ড দ্য ষ্ট'ৰ। কি কৈছে? ইট ইজ ইন দ্য নিউজ, এইটো নিউজত আছে, আহিছে, এইটো নিউজত আহিছে, চবেই আমি শুনা শুনি হৈছোঁ, গম পাইছোঁ। দেট অল দিজ বিউটিফুল কিন, কিন মানে হ'ল আত্মীয়, বংশ, পৰিয়াল, ঠিক আছে, ৰিলেটিভছ বুলি ক'ব পৰা যায়, এটা কৰুণ কৰুণভাৱে থকা যোনবিলাক ৰিলেটিভছ, ঠিকে, বা যোনবিলাক পৰিয়ালৰ মানুহ, সিহঁতক কি কৰিব? আৰ টু বি বট আউট, সিহঁতৰ সেই ৰোড ছাইড ষ্টেণ্ডৰ পৰা আঁতৰাই আনিব, কিনি অনা কথা কৈছে। বট মানে কি? পাষ্ট টেন্স অফ বাই, মানে পাষ্ট টেন্স অফ বাইৰ বট হৈছে। আৰু ইয়াত কিনি অনা কথা কিয় কৈছে? কাৰণ সিহঁতক টকা পইচা দি উঠাই লৈ গুচি আহিব সেইখিনিৰ পৰা, সিহঁতৰ হয়তো মাটিখিনি লৈ ল'ব সিহঁতৰ পৰা, মানে টকা অলপমান দি পেলাই, সেইটো কথা কৈছে যে তাৰ পৰা আনিব। এণ্ড মাৰ্চিফুলি গেডাৰ্ড ইন টু লিভ ইন ভিলেজেছ, আৰু কি কৰিব? খুব দয়াভাৱে সিহঁতক গোট খুৱাই পেলাই লৈ আনিব, টু লিভ ইন ভিলেজেছ, গাঁৱত থাকিবলৈ, হাইৱে'ৰ কিনাৰত নহয়, বা বেলেগ এখন গাঁও সিহঁতৰ কাৰণে বনাই দিব, বা আগতে বনোৱা গাঁৱত সিহঁতক আহি পেলাই থৈ দিব। নেক্সট টু দ্য থিয়েটাৰ এণ্ড দ্য ষ্ট'ৰ, নেক্সট টু দ্য থিয়েটাৰ, থিয়েটাৰ মানে ইয়াত চিনেমা হলৰ কথা কৈছে, এণ্ড দ্য ষ্ট'ৰ, কিছুমান বেলেগ দোকানৰ কথা কৈছে, যে সেইখিনিত তেওঁলোকক থাকিবলৈ মানে যোগাৰ কৰি দিব, যাতে মানে সিহঁতে কেতিয়াও খাবলৈ কম নহয়, বা কেতিয়া সিহঁতে থকা তাত সুবিধা হৈ যায়। Where they won't have to think for themselves anymore, আৰু নিজৰ কাৰণে ইমান কষ্টভাৱে ভাবি থাকিবলৈ সিহঁতৰ কোনো দৰকাৰ নহ'ব আৰু। While greedy good doers, beneficent beasts of prey swarm over their lives enforcing benefits. While greedy good doers মানে কি? গুড মানে কি? ভাল ডুৱাৰ মানে যোনবিলাক কাম কৰে, ভাল কাম কৰা মানুহবিলাক। কোন ভাল কাম কৰা মানুহবিলাক? পলিটিচিয়ানবিলাকক গুড ডুৱাৰ্ছ বুলি কৈছে, কিন্তু সিহঁতে লগতে কিও হয়? গ্ৰিডি, লোভিয়াও হয়। বেনিফিচিয়েণ্ট বিষ্টচ অফ প্ৰে, বিষ্টচ অফ প্ৰে তোমালোকে জানা, যোনবিলাক জন্তুৱে চিকাৰ কৰি খায়, কি? আৰু বেনিফিচিয়েণ্ট মানে পৰোপকাৰী। চ' এই যোনবিলাক পলিটিচিয়ান হয় সিহঁতে কি কৰে? সিহঁতক ইয়াত বিষ্টচ অফ প্ৰে, সিহঁতে চিকাৰ কৰি খায়। কাৰ চিকাৰ কৰি খায়? স্বাৰ্ম অ'ভাৰ দেয়াৰ লাইভছ এনফৰ্চিং বেনিফিটছ, এই দুখীয়া মানুহখিনিৰ ওপৰত স্বাৰ্ম কৰি থাকে। স্বাৰ্ম মানে এই পতংগৰ নিচিনা উৰি থাকে, অ'ভাৰ দেয়াৰ লাইভছ, দুখীয়া মানুহখিনিৰ লাইভছৰ ওপৰত, জীৱনবিলাকৰ ওপৰত। এনফৰ্চিং বেনিফিটছ, এনফৰ্চিং বেনিফিটছ মানে কি? বহুত ধৰণৰ স্কিম ওলাব, গতিকে যোনবিলাক গ্ৰুপ, যোনবিলাক ৰুলিং গ্ৰুপ, সিহঁতে বহুত ধৰণৰ স্কিমবিলাক ওলাব, যে এই দুখীয়া মানুহৰ কাৰণে এইটো স্কিম আছে, ছোৱালীৰ কাৰণে এইটো স্কিম আছে, মাইকী মানুহৰ কাৰণে এইটো স্কিম আছে। কিন্তু কি হয় স্কিমবিলাকৰ? সেই এনফৰ্চিং বেনিফিটছ, তোমালোক সেই মানুহখিনিৰ ওপৰত বেনিফিট, লাভ সিহঁতক এনফৰ্চ কৰি আছে, জোৰ কৰি আছে, জোৰ কৰি পেলাই লাভখিনি দিবলৈ চেষ্টা কৰি আছে। কিয়? কাৰণ সিহঁতে যোনবিলাক পলিটিকেল পাৰ্টি, সিহঁতে যেতিয়া স্কিম এটা দিব, সেই মানুহখিনিয়ে ল'ব, সেই মানুহখিনিয়ে যেতিয়া ল'ব, সিহঁতে গোটেইখিনি স্কিমৰ টকা পইচা নাপায়। আমি এইটো কথাও জানো যে আধাতকৈ বেছি পইচা ওপৰতেই থাকি যায়, কি? আমি যেতিয়া ৰিলিফ পাওঁ, ছাপ'জ আমাৰ অসমতে যেতিয়া বানপানী আহিছে, আমাৰ বহুত চৰকাৰে ৰিলিফ দিয়ে, কিন্তু আমি কথাও এটা কথাও জানো যে ওপৰৰ পৰা তললৈকে, যেতিয়া এই চৰকাৰৰ পৰা দুখীয়া মানুহখিনিলৈকে ৰিলিফটো আহে, ৰিলিফখিনি আধাতে শেষ হৈ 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 দুখীয়া মানুহে বহুত কম পৰিমাণে ৰিলিফবিলাক পায়, কাৰণ তাতকৈ বেছি ৰিলিফবিলাক, মানে টকা পইচাবিলাক, ওপৰৰ মানুহখিনিয়ে খাই দিয়ে। মানে কৰাপশ্যনৰ কথা কৈছে, যে সিহঁতক জবৰদস্তি এই বেনিফিটবিলাক, জবৰদস্তি স্কিমবিলাক কিয় দিছে? কাৰণ সিহঁতে জানে যে স্কিমবিলাক এই মানুহখিনিয়ে ল'লে আমি কিছুমান তাৰ পৰা বেনিফিট লৈ ল'ব পাৰোঁ, আমি তাৰ পৰা কিছুমান লাভ লৈ ল'ব পাৰোঁ। দেট আৰ কেলকুলেটেড টু চুড দেম আউট অফ দেয়াৰ উইটছ এণ্ড বাই টিচিং দেম হাউ টু স্লিপ, দে স্লিপ অল ডে, ডেষ্ট্ৰয় দেয়াৰ স্লিপিং এট নাইট দ্য এনচিয়েণ্ট ৱে। চ' কি কৈছে? দেট আৰ কেলকুলেটেড টু চুড, কেলকুলেট মানে একাউণ্ট কৰা, ইয়াত তোমালোকে হিচাপ কৰা, এটা হিচাপ ধৰি লৈছে। টু চুড, চুড মানে শান্ত কৰা, কি শান্ত কৰিছে? এই দুখীয়া মানুহখিনিৰ যোনবিলাক উইটছ, মনৰ সজাগতাখিনি, সেই মনৰ সজাগতাখিনিক, দুখীয়া মানুহখিনিক কি লাগে? দুবেলা দুসাঁজ খাবলৈ লাগে, নিজৰ ঘৰ শুবলৈ
পাবলৈ লাগে, শান্তি দিছে, সিহঁত তাতকৈ বেছি সিহঁতক একো নালাগে। এতিয়া কি কৰিছে, যেতিয়া স্কিমখিনি দিছে আধাতকৈ বেছিটো ওপৰ মানুহখিনিয়ে ৰাখিছে, সেইটো কথাটো দুখীয়া মানুহখিনিয়ে নাজানে, হয়নে নহয়? এতিয়া কি কৈছে যে এই দুখীয়া মানুহখিনিয়ে যোনটো কম পৰিমাণৰ যোনবিলাক ৰিলিফ পাইছে, ঠিক আছে, এই কম পৰিমাণৰ ৰিলিফ যোনবিলাক পাইছে, সেইখিনিতে সিহঁতে চুট হৈ গৈছে। চুট মানে SWOTHE, চুট মানে কি, শান্ত কৰি পেলাইছে এই দুখীয়া মানুহখিনিক, যে হ'ব আমি এইখিনি পাইছোঁ, এইখিনিতে আমি সন্তুষ্ট, ঠিক আছে। এণ্ড বাই টিচিং দেম হাউ টু শ্লিপ, দে শ্লিপ অল ডে, আৰু যোনবিলাক দুখীয়া মানুহখিনিক এনেকেই সিহঁতে শুবলৈ শিকাইছে, ইমান অকণমান সান্ত্বনা দিয়ে এই দুখীয়া মানুহখিনিক ধনী মানুহ মানে কি, ইয়াত পলিটিকেল পাৱাৰৰ মানুহখিনিয়ে শুবলৈ শিকাইছে, আৰু এনেকৈ শুবলৈ। এতিয়া চোৱা, এফালে আছে দুখীয়া মানুহখিনি, এফালে আছে পলিটিকেল পাৱাৰৰ মানুহখিনি। চ' দুখীয়া মানুহখিনি অলপমান টোপনি দি এতিয়া সেই সুখখিনি দিলে বা সেই ৰিলিফখিনি দিলে অকণমান টোপনি দুখীয়া মানুহখিনিৰো আহিব। ইয়াত দে শ্লিপ অল ডে, দে মানে ইয়াত হৈ গ'ল তোমাৰ এই পলিটিচিয়ানছবিলাক, পলিটিকেল পাৰ্টিৰ মানুহবিলাক, দে শ্লিপ অল ডে, সিহঁতে যিহেতু সেই স্কিমখিনিৰ পৰা বেছি লাভ পাইছে, সিহঁতে বেছিকৈ শুব শান্তিত, হয়নে? আজি এই লকডাউনৰ সময় মোৰ হাতত টকা পইচা আছে, মই বহুত শান্তিত টোপনি গৈ আছোঁ। কিন্তু যোনবিলাক মানুহৰ টকা পইচা নাই, সিহঁতে এসাঁজ খাবলৈও সিহঁতৰ চিন্তা লাগিছে, সিহঁতৰ টোপনি যাব জানো নাযায়। সেইটো কথা ইয়াত বুজাইছে যে যোনখিনি দুখীয়া মানুহ, সিহঁতে এই অকণমান সহানুভূতি দি, এই অকণমান সিহঁতে ৰিলিফ পাই সিহঁতে শুবলৈ পাৰিছে। কিন্তু এই যোনখিনি পলিটিচিয়ান, যোনবিলাক পলিটিকেল গ্ৰুপৰ মানুহ, সেইবিলাকে পুৰা দিনেই শুৱে, কাৰণ সিহঁতৰ লাভটো বেছি হয়। ডেষ্ট্ৰয় দে শ্লিপিং এট নাইট দ্য এনচিয়েণ্ট ৱে। চ' এনচিয়েণ্ট ৱেত আমাৰ, চ' এনচিয়েণ্ট ৱে বুলি কিয় কৈছে, কাৰণ এনচিয়েণ্ট ৱে পুৰণা দিনত কেনেকুৱা আছিলে, দিনত মানুহে কাম কৰে, ৰাতি শুৱে। কিন্তু ইয়াত কি কোৱা আছে চোৱা, লাষ্ট দুটা লাইনৰ ছেকেণ্ড লাইনটো, এণ্ড বাই টিচিং দেম হাউ টু শ্লিপ, দে শ্লিপ অল ডে, দে মানে ইয়াত মই কৈছিলোঁ পলিটিকেল যোনবিলাক গ্ৰুপৰ মানুহ, সিহঁতে শুই থাকে। ডেষ্ট্ৰয় দে শ্লিপিং এট নাইট, আৰু নিজৰ দিনত যিহেতু সিহঁতে শুৱে, সেইটো কাৰণে ৰাতি সিহঁতে নুশুৱে, যোনটো এনচিয়েণ্ট ৱে তাৰ অপজিট হৈ গৈছে। কেনেকুৱা হৈছে, এনচিয়েণ্ট ৱেত দিনত মানুহে কাম কৰিছিল, ৰাতি শুইছিল, কিন্তু এই পলিটিকেল পাৰ্টিবিলাক সিহঁতৰ কোনো কাম বন নাই, কাৰণ সিহঁতে যোনবিলাক দুখীয়া মানুহৰ পইচা সেইখিনিৰ ওপৰতে সিহঁতে চলি আছে, সেইখিনি পইচা সিহঁতে যোনবিলাক স্কিম দি পেলাই সিহঁতে পইচাখিনি লৈ লৈছে তাৰ পৰা, সেইখিনিৰ ওপৰতে সিহঁতে চলি আছে, আৰু সেইটো কাৰণে সিহঁতে শান্তিত দিনটো শুৱে আৰু ৰাতিটো সিহঁতে সাৰে থাকে। এতিয়া ৰাতি সাৰে থাকে কি কৰে সেইটো কথা আমাক কোৱা নাই, হয়তো পাৰ্টি কৰে, এনজয় কৰে, কিন্তু দিনত সিহঁতে শুৱে, আৰামছে টোপনি যায়। সামটাইমছ আই ফিল মাই চেল্ফ আই কেন হাৰ্ডলি বিয়ে দ্য থট অফ চ' মাচ চাইল্ডিছ লংগিং ইন ভেইন। কৈছে সামটাইমছ, কেতিয়াবা আই ফিল, মই কি কৰোঁ, অনুভৱ কৰোঁ, মাই চেল্ফ আই কেন হাৰ্ডলি বিয়েৰ, মই নিজতে মই অনুভৱ কৰোঁ যে মই মানে সহ্য কৰিবই নোৱাৰিম, হাৰ্ডলি বিয়েৰ মানে সহ্য কৰিব নোৱাৰা, দ্য থট অফ চ' মাচ চাইল্ডিছ লংগিং ইন ভেইন, দ্য থট অফ চ' মাচ, এই চিন্তাখিনি, কাৰ চিন্তা, যোনবিলাক মনৰ ভাৱখিনি, কাৰ মনৰ ভাৱ, এই দুখীয়া মানুহখিনি, দুখীয়া মানুহ মানে ইয়াত কাক মই কৈ আছোঁ, এই ৰোড ছাইড ষ্টেণ্ডৰ যোনবিলাক মানুহ খুলি বহি আছে সিহঁতৰ কথা কৈছোঁ, কি ৰাস্তাৰ কিনাৰ যোনবিলাক চাঙত বস্তু সজাই মানুহে বিক্ৰী কৰিবলৈ আছে সেইখিনি মানুহৰ কথা কৈছোঁ, সিহঁতৰ যোনবিলাক ভাৱনা, কি ভাৱনা, চ' মাচ চাইল্ডিছ লংগিং ইন ভেইন, চাইল্ডিছ মানে কি, সৰু ল'ৰা ছোৱালীৰ নিচিনা, লংগিং ইন ভেইন, লংগিং মানে কি, এটা হেঁপাহ, ইন ভেইন, ভেইন মানে অৰ্থহীনভাৱে গুচি যোৱা। এতিয়া চোৱা, সৰু বাচ্চা এটাই যেতিয়া ৰাতি ধৰি লোৱা যোনটো দেখে বা তৰাখিনি দেখে, খুব মন কৰে যে যাওঁ মই যোনটো লৈ আহোঁ বা তৰাকেইটা লৈ আহোঁ খেলিম, কিন্তু সেনেকুৱা কেতিয়াবা হ'ব পাৰে জানো, কেতিয়া হ'ব নোৱাৰে, কাৰণ সেইটো কি, এইটো হ'ব নোৱাৰা বস্তু, সেইটো কথাই ইয়াত, সেইটো এটা চাইল্ডিছ লংগিং বুলি সৰু কালৰ মানুহৰ মানে এটা হেঁপাহ বুলি পয়জনে কৈছে। সেই একেই হেঁপাহ কাৰ, এই ৰোড ছাইড ষ্টেণ্ডৰ মানুহখিনিৰ, এই সিহঁতে বিচাৰে যে ৰাস্তাৰ যোনবিলাক গাড়ী গৈ আছে সেই মানুহখিনি নামি পেলাই আমাক অকণমান পইচা দি পেলাই বস্তু কিনিলে সেই পইচাৰে আমি কিবা কিবি বস্তু কিনিব পাৰোঁ, কিন্তু কোনো নাহে কিনিবলৈ, চব গাড়ী পাৰ হৈ যায়, কোনো নাহে। দ্য চেডনেছ দেট লাৰ্কছ নিয়াৰ দ্য অ'পেন উইণ্ড' দেৰ, দ্য চেডনেছ, সেই দুখখিনি, সেই দুখখিনি যোনখিনি খাপ পাতি থাকে, লাৰ্ক মানে খাপ পাতি থকা, সেই দুখখিনি, সেই মানুহখিনিৰ দুখখিনি যোনটো মানে অ'পেন উইণ্ড', সেই খোলা খিৰিকীখন,
ফুলাখিৰকেইখন কাক কৈছে, সেই ষ্টেণ্ডৰ ওচৰৰ ফুলাখিৰকেইখন, য'ৰ পৰা সিহঁতে ৰখি পেলাই চাই থাকে যে কোনোবা আহিব নেকি। সেই আৰু যেতিয়া কোনো নাহে সিহঁতৰ খুব দুখ হয়। সেই হৈছে যে সেই খাপ খাই থকা দুখখিনি ফুলা খিৰিকীখনৰ ওচৰত, কাৰণে সিহঁতে বহি পেলাই সদায় ৰখি থাকে। দেট ৱেইটছ অল ডে ইন অলমষ্ট অ'পেন প্ৰেয়াৰ। আৰু কি কৈছে, তাতে বহি সিহঁতে প্ৰাৰ্থনা কৰি থাকে কোনোবা আহক যাতে সিহঁতৰ পৰা কিবা এটা বস্তু কিনি নিয়ক। চোৱা, এতিয়া যেতিয়া চহৰৰ মানুহখিনি সেইফালে পাৰ হৈ যায়, সিহঁতে ৰখি পেলাই যদি কিবা এটা বস্তু কিনি লয়, চহৰৰ মানুহখিনিৰ কাৰণে চাগে কোনো ডাঙৰ কথা নহ'ব সেইটো বস্তু কিনা। কিন্তু চহৰৰ মানুহখিনি মানে কি, যোনখিনি ধনী চহৰৰ মানুহ, যোনবিলাকে গাড়ী লৈ যায়, সিহঁতে তাত বস্তু কিনা খুব ডাঙৰ কথা নহ'ব। কিন্তু সিহঁতে সেইটো বস্তুৱেই নকৰে। সেই যোনটো বস্তু সিহঁতে কৰিব পাৰে সেইটো বস্তু সিহঁতে নকৰে। ফৰ দ্য স্কুইল অফ ব্ৰেকছ, দ্য চাউণ্ড অফ এ ষ্টপিং কাৰ। আৰু সিহঁতে সদায় প্ৰে কৰি থাকে, সেই খোলা খিৰিকীখনৰ কিনাৰত বহি পেলাই সিহঁতে প্ৰাৰ্থনা কৰি থাকে যে কোনোবা মানে গাড়ী আহি পেলাই ৰোকক। স্কুইল মানে এটা দীঘলীয়া ব্ৰেক মাৰিলে যোনটো গাড়ীত শব্দ হয়, তোমালোকেতো শুনিছাই সেনেকুৱা শব্দ ব্ৰেকছৰ, দ্য চাউণ্ড অফ ষ্টপিং কাৰ, গাড়ী ৰখা যোনটো শব্দ, সেইটোৰ কাৰণে সিহঁতে প্ৰাৰ্থনা কৰি থাকে। অফ অল দ্য থাউজেণ্ড শ্বেলফিছ কাৰ্ছ দেট পাছ, আৰু যিমান স্বাৰ্থপৰ গাড়ীৰ কথা কৈছে, কাৰণ কোনো গাড়ীয়ে এই মানুহখিনিৰ কাৰণে নাভাবে, গাড়ী মানে কি, গাড়ীৰ মানুহখিনিৰ কথা কৈছে, কোনো গাড়ীৰ মানুহখিনিয়ে এই দুখীয়া মানুহখিনিৰ কথা নাভাবে, সিহঁতে নিজৰ মাইণ্ডটো সদায় এহেত থাকে যে মনটো সদায় সিহঁতে আগত লৈ আগবাঢ়ি গৈ আছে। জাষ্ট ৱান টু এনকুৱায়াৰ হোৱাটছ আ ফাৰ্মাৰ্ছ প্ৰাইচেছ আৰ। চ' কি কৈছে, এই গোটেই হাজাৰ হাজাৰ গাড়ীৰ মাজত কোনোবা এখনো যদি ৰখি পেলাই আহে ইনকুৱায়াৰ কৰিবলৈ, সোধা পোছা কৰিবলৈ যে ফাৰ্মাৰ্ছ প্ৰাইচেছ, তোমালোকৰ এই তোমালোকে সিহঁতৰ ফাৰ্মাৰ বুলিয়ে কৈছে যে তোমালোকৰ প্ৰাইচেছবিলাক কেনেকুৱা, দাম দৰবিলাক কেনেকুৱা, অকণমান ক'বা নেকি। এণ্ড ওৱান ডিড ষ্টপ বাট অনলি টু প্লাউ আপ ক্ৰাছ ইন ইউজিং দ্য য়াৰ্ড টু বেক এণ্ড টাৰ্ণ এৰাউণ্ড। চ' কি কৈছে, কিন্তু এখন ৰখিছিল, বাট এণ্ড ওৱান ডিড ষ্টপ, এখন গাড়ী ৰখিছিল, বাট অনলি টু প্লাউ আপ ক্ৰাছ, এতিয়া পি এল অ' ডাব্লিউ প্লাউ অ' ডাব্লিউ আণ্ডাৰলাইন কৰিবলৈ তোমালোকে যদি লিখা পি এল অ' ইউ জি এইচ, অৰিজিনেল স্পেলিং পি এল অ' ইউ জি এইচ প্লাউ, তোমালোকে জানা খেতি কৰোঁতে নাঙল দি কেনেকৈ মাটি উঠাই দিয়ে, মাটি খান্দি দিয়ে, সেনেকৈ সেইটো প্লাউ পি এল অ' ইউ জি এইচ, যোনটো অৰিজিনেল স্পেলিং পি এল অ' ডাব্লিউ, এইটো আমেৰিকান ইংলিছত লিখা হয়, লিখা যায় কেতিয়াবা ইউজ কৰা যায়, কিন্তু অৰিজিনেল স্পেলিং যোনটো সেইটো পি এল অ' ইউ জি এইচ সেইটো। চ' কি কৰে, মাটি খান্দি নিয়ে, যেনেকৈ খেতি কৰোঁতে নাঙলেদি মাটি খান্দি নিয়া হয়, সেনেকৈ গাড়ীখনে মাটি খান্দে, প্লাউ অফ গ্ৰাছ, মাটি মাটি নহয় ইয়াত মানে ঘাঁহবিলাক খান্দি নিয়ে, কিয়, ইন ইউজিং দ্য য়াৰ্ড, আৰু যোনখন চোতাল আছে য়াৰ্ড, অ'কে, য়াৰ্ড মানে এটা হিচাপ হয় বাৰু, এটা গছ বুলি কয় তিনি ফুটৰ জোখ যোনটো কয় য়াৰ্ডত, মানে সেই চোতালখনত, টু বেক এণ্ড টাৰ্ণ এৰাউণ্ড, চ' কি যোনটো ছাইডেদি সিহঁতে আহি আছিলে চোতালখনত সোমাই ঘূৰাই গাড়ীখন আকৌ ৰিটাৰ্ণ লৈ যায়, আৰু সেইখিনি কৰোঁতে ঘাঁহ মাটি সিহঁতে খান্দি থৈ যায়। চ' কোনোবা গাড়ী ৰখেও যদি সেই কাৰণতহে ৰখে, কোনো আহি পেলাই এই মানুহখিনিৰ পৰা কিবা এটা বস্তু কিনো বুলি আগবাঢ়ি নাহে। এণ্ড আনাদাৰ টু আস্ক দ্য ৱে' টু ৱেৰ ইট ৱাজ বাউণ্ড। আৰু কিছুমান গাড়ী যদি ৰখে, তেতিয়াহ'লে আন কিছুমান গাড়ী যদি ৰখে, তেওঁলোকে জাষ্ট ৰখি পেলাই কোনফালে যায় বা আমি এইটো জেগাত যাব লাগে, ৰাস্তা কোনফালে যাব লাগিব, সেইটো কাৰণে সিহঁতে ৰখি এই মানুহখিনি তাত ৰখে, কিন্তু নিজৰ কামৰ কাৰণে ৰখে, কিন্তু আগবাঢ়ি গৈ পেলাই যে দোকানখনৰ পৰা কিবা এটা কিনিলোঁ সেইটো বস্তু নকৰে। এইটো বস্তু সিহঁতে বুজি পাব লাগে যে সিহঁতে যেতিয়া দোকানখনত কিবা এটা কিনিব যাব, সেইখিনি টকাৰে এই দোকানৰ মানুহখিনিয়ে খুব ডাঙৰ প্ৰপাৰ্টি কিনি নলয়, কিন্তু সিহঁতৰ নিজৰ যিবিলাক ডেইলি নীডছৰ বস্তু সিহঁতে সেইখিনি কিনিব। তাৰপিছত কি কৈছে নেক্সট দুটা লাইনত, এণ্ড এনাদাৰ টু আস্ক ৱুড দে চেল ইট এ গেল অফ গেছ, দে কুডেণ্ট দিছ ক্ৰছলি, দে হেড নান, ডিডেণ্ট ইট চি। আকৌ এতিয়া পইজনে কি কৈছে, আৰু তাৰপিছত কোনোবা গাড়ী আহে ৰখিব, ৰখি পেলাই সুধিব যে আপোনালোকৰ গেলন আছে নেকি গেছৰ, গেছ মানে পেট্ৰল বা ডিজেলৰ, আমাৰ ইয়াত পেট্ৰল ডিজেল ইউজ হয়, বাহিৰা জেগাত কিছুমানত গেছো ইউজ হয়। তো কৈছে যে আপোনালোকৰ গেলন আছে নেকি গেছৰ, দে কুডেণ্ট, এইটো উত্তৰ দিছে কোনে, পইজনে, নাই তেওঁলোকে বিক্ৰী কৰিব নোৱাৰে। দিছ ক্ৰছলি, আকৌ আমি আগতে এবাৰ পাইছিলোঁ দিছ ক্ৰছলি, প্ৰথম ষ্টেঞ্জতে পাইছিলোঁ, তাতে দিছ ক্ৰছলি মানে কি কৈছিলোঁ, পইজনৰ খং উঠিছে, ক্ৰছলি মানে এংগ্ৰিলি, খংভাৱে, তেওঁ মানে খুব খঙত কৈছে কথাখিনি, সেইটো কাৰণে আকৌ ব্ৰেকেটত দিছে দিছ ক্ৰছলি, সিহঁতে বিক্ৰী কৰিব নোৱাৰে, দে হেড নান, কাৰণ তেওঁলোকৰ হাতত নাই গেলন অফ গেছ, নাই সিহঁতে এই জংঘলৰ পৰা বস্তু আনি বিক্ৰী কৰি আছে, সিহঁতৰ হাতত ক'ৰ পৰা গেলন অফ গেছ থাকিব, ডিডিণ্ট ইট চি,
তোমালোকে দেখা নাই নেকি, ডাইৰেক্ট কৈছে ক'ত গাড়ীখনৰ মানুহখিনি বা গাড়ীখনক কৈছে ডাইৰেক্টলি যে তোমালোকে দেখা নাই যে নো ইন কাণ্ট্ৰি মানি দ্য কাণ্ট্ৰি স্কেল অফ গেইন দ্য ৰিকুইজিট লিফ্ট অফ স্পিৰিট হেজ নেভাৰ বিন ফাউণ্ড। কি কৈছে পৰ্যনে নো ইন কাণ্ট্ৰি মানি, এই গাঁৱৰ কাণ্ট্ৰি মানে ইয়াত গাঁও বুলি বুজাইছে, গাঁও মানে মানুহখিনিৰ কথা কৈছে, এই গাঁৱৰ পইচাৰে এই দ্য কাণ্ট্ৰি স্কেল অফ গেইন, স্কেল অফ গেইন মানে যোনটো লাভৰ স্তৰ, অ'কে যোনখিনি বিক্ৰী কৰি সিহঁতে লাভ হয় তাৰ যোনটো স্তৰ, দ্য ৰিকুইজিট লিফ্ট অফ স্পিৰিট, ৰিকুইজিট মানে এচেনচিয়েল, অ'কে আৱশ্যকীয় যোনটো আৱশ্যকীয় লিফ্ট অফ স্পিৰিট, লিফ্ট অফ স্পিৰিট মানে ইয়াত পইচাৰ কথা কৈছে, অ'কে পইচা পালে লিফ্ট অফ স্পিৰিট মানে কি সিহঁতে পইচা পালেহে সিহঁতৰ ফূৰ্তি লাগিব, লিফ্ট অফ স্পিৰিট হ'ব। ছ' এই যোনখিনি পইচা সিহঁতক দৰকাৰী এচেনচিয়েল ৰিকুইজিট হেজ নেভাৰ বিন ফাউণ্ড, কেতিয়াও বিচাৰি পোৱা নাই, স্কিল অফ গেইনো নহয়। ছাপোজ তোমালোকে বা কোনোবাই সেই ষ্টলখনৰ পৰা যদি কেইটামান বস্তু কিনিও লয়, সেই ইমান লাভটো খুব বেছি নহয়, সিহঁতৰ 10 টকা 20 টকা কি লাভ হয় নাজানো, কিন্তু লাভটো যাতে বহুত বেছি হ'ব, সিহঁতে বহুত দিনৰ কাৰণে খোৱা বোৱা কিনি ল'ব পাৰিব, যে মাটি প্ৰপাৰ্টি কিনি ল'ব পাৰিব, সেনেকুৱা কেতিয়াও হ'ব নোৱাৰে। কি ছ' অ' ছ' দ্য ভইচ অফ দ্য কাণ্ট্ৰি চিমছ টু কমপ্লেইন, নে কি এই ভইচ অফ দ্য কাণ্ট্ৰি এই মানুহখিনিৰ মাতবিলাকে কমপ্লেইন কৰিব বিচাৰিছে নেকি, কিন্তু এনেকুৱা নহয়, জাষ্ট দেখা যায় সিহঁতে কমপ্লেইন কৰিছে নেকি, কিন্তু এনেকুৱা কোনো নহয়, সিহঁতে কমপ্লেইনো নকৰে। আই কেণ্ট হেল্প ওৱিং দ্য গ্ৰেট ৰিলিফ ইট উড বি টু গুড দিজ পিপল এট ওৱান ষ্ট্ৰক আউট অফ দেয়াৰ পেইন, আৰু পয়জনে কি কৈছে যে মোৰ কাৰণে এটা গ্ৰেট ৰিলিফ হ'ব, এটা ডাঙৰ বেদনাৰ পৰা মই মুক্তি পাম, এটা ডাঙৰ দুখৰ পৰা মই মুক্তি পাম, যদি মই এটা ষ্ট্ৰকত মানে এটা কোবত মই যদি এই মানুহখিনিৰ দুখখিনি আঁতৰাই নিব পাৰিলোঁ হয়। এণ্ড দ্য নেক্সট ডে এজ আই কাম বেক ইন টু দ্য চেইন আই ৱণ্ডাৰ হাউ আই শ্বুড লাইক ইউ টু কাম টু মি এণ্ড অফাৰ টু পুট মি জেণ্টলি আউট অফ মাই পেইন। আৰু এণ্ড দেন নেক্সট ডে, আৰু নেক্সট দিনা যেতিয়া মই ৰিয়েলিটি চেইন, এছ এন ই চেইন মানে ৰিয়েলিটি, ৰিয়েলিটি মানে যোনটো সুস্থ মানসিকতা, একদম প্ৰপাৰ ৰিয়েলিটিত আহি পাওঁ, ৰিটাৰ্ণ আহোঁ, তেতিয়া আই ৱণ্ডাৰ মই আশ্চৰ্যভাৱে বিচাৰোঁ, হাউ আই শ্বুড লাইক ইউ, মই মানে বিচাৰোঁ, কি বিচাৰোঁ যে আপোনালোকে লাইক ইউ টু কাম টু মি, আপোনালোকে আহি পেলাই কাক কৈছে এই ৰিডাৰখিনিক, আমি যোনবিলাকে পঢ়ি আছোঁ বা যোনে এই পইমটো শুনি আছে, আপোনালোকে আহি পেলাই এণ্ড অফাৰ টু পুট মি জেণ্টলি আউট অফ মাই পেইন, আৰু পয়জনে কৈছে যে মোক এটা অফাৰ দিয়ক, কি অফাৰ দিব যে জেণ্টলি বিনম্ৰভাৱে মোক মোৰ দুখৰ পৰা আঁতৰাই আনক। এতিয়া পয়জনে কি কৈছে তেওঁৰ নিজৰ দুখ কোনটো, যে তেওঁ এই দুখীয়া মানুহখিনিক খুবকৈ হেল্প কৰিব পৰা নাই, কিয় কথাটো এনেকৈ কৈছে, এই পয়জনে হেল্প কৰিব যায় যদিও কিমানক হেল্প কৰিব পাৰিব, কিমান দুখীয়া মানুহ, কিমান ৰোড ছাইড ষ্টেণ্ডৰ মানুহক হেল্প কৰিব পাৰিব, যিমানখিনি পাৰে তেওঁ কৰিছে, কিন্তু তেওঁ আমাকো আহ্বান জনাইছে, আমাকো ৰিকুৱেষ্ট কৰিছে যে আপোনালোকেও আহি পেলাই এই মানুহখিনিক সহায় কৰক। ছাপোজ আজি মই গ'লোঁ, আজি মই সহায় কৰিলোঁ, কালি তুমি গ'লা, তোমালোকে সহায় কৰিলা, বেলেগ দিনা আনজন মানুহ গ'ল সহায় কৰিলে, চ' তেওঁলোকৰ এইখিনি সহায়তে এই দুখীয়া মানুহখিনি যাতে এটলিষ্ট সিহঁতৰ ডেইলি বেচিক নিডছবিলাক পাই থাকক, সেইটো ৰিকুৱেষ্ট কৰিছে পয়জনে। চ' এতিয়া আমি এতিয়া লকডাউনৰ সময়তে দেখিছোঁ, এতিয়া যে লকডাউন চলি আছে, এতিয়া আমি এইটো সময়তে দেখিছোঁ বহুত দুখীয়া মানুহ